যিমানেই আগবাঢ়িছিলোঁ যে না মানে মই নিজকে এটা মূৰ্খ একো নজনা যেন মন লাগে তাত চবতকৈ বেছিকৈ ফিলিংটো হৈছিলে যেতিয়া ভৈৰৱকুণ্ড পাইছিলোঁগৈ মানে ভূটান অৰুণাচল আৰু অসমৰ ট্ৰাই জাংচনত গেটছেমান ফৰেষ্টত মানে খুদ কি বুলি শব্দবোৰ নাই ৩৫টা কোৱা তাতে মই ক'বলৈ মানে মই ভাবি আছিলোঁ কি দিল্লীত মইতো সৰু সুৰাকৈ ২৫ একৰমান মাটি ঠিক ঠাক কৰি পেলাই এটা পাৰ্ক ৰিভাইভ কৰিলোঁ তাতে মই ভাবোঁ মই আৰু হিন্দীত যে কয় বব্বৰ শ্বেৰৰ মানে খুব কিবা এটা এচিভ কৰিছোঁ ইয়াত আহি দেখিলেওতো মইতো নিগনিও নহয় তাহাঁতৰ আগত সিহঁতে কিবা এটা ষ্টৰী সম্পূৰ্ণ ৫০০ একৰ মাটি কমপ্লিটলি উৰ্বৰ একো নাই ড্ৰাই পানী মানে বালি মাটি নাই মাটিটো নাই তেনেকুৱা জেগাত এখন ফৰেষ্ট বনাই পেলাইছে গেটছেমান এখন ফৰেষ্ট ওদালগুৰিৰ পৰা আপুনি ভৈৰৱকুণ্ডলৈ যাওঁ বিশেষকৈ অৰুণাচলৰ যিটো আজিকালি দিৰাঙলৈ যোৱা ৰাস্তাত ভৈৰৱকুণ্ডৰ পৰা সোঁফালে ভৈৰৱকুণ্ডতেই নিশ্চয়কৈ যাবকৈ মানুহে ৩৫জন মানুহে গোটেইকেইজন BLTৰ এসময়ৰ সদস্য ২০০৩ চনত তেওঁ ওলাই আহিছে আহি পেলাই বহুমুখী ফাৰ্ম কৰিব গৈছিলে পাম গৈ সৰ্বনাশ হ'ল একো নহ'লগৈ কিন্তু গছ আৰু ফৰেষ্ট সেইকাৰণেতো গছবোৰ লগালে কি কাৰণে কি যেনে পশুপালন বা কিবা এটা কৰিব পাৰে শ্বেড লাগে মাটি লাগে ঘাঁহ লাগে কৰিলে কি অক্সিজেন হাব মানে ওৱান মাষ্ট গো মই তাৰ পিছত আৰু গৈছোঁ মানুহক লৈ গৈছোঁ মানুহে প্ৰথমে কিবা মানুহে বনোৱা ফৰেষ্ট এনেকৈ যায় গৈ যেতিয়া গাড়ীখনেৰে গৈ থাকে ৱাও মানুহে এনেকৈ বনাব পাৰেনে কি পৰিৱেশ বিউটিফুল ফাৰ্ষ্ট উই আৰ গোয়িং টু ওদালগুৰি আৰু ষ্ট্ৰেইট আমি ভৈৰৱকুণ্ডলৈ যাম তাত যিখন মেন মেড ফৰেষ্ট গেটেছেমান আমি ইয়াতে যি সময়ত আহিছিল সেই সময়ত একেবাৰে সম্পূৰ্ণভাৱে বালি আৰু পাথৰ মাত্ৰ একেবাৰে এনেকুৱা ঠাই আছিল আমি ইয়াতে 2003 আহিছোঁ 2003 কেনেকৈ আহিল আমি এটা গ্ৰুপ বনাইছিলোঁ ৩৫জনীয়া এটা আমি গ্ৰুপ বনাইছিল এই গ্ৰুপটো হ'ল আমাৰ সোনাই আঞ্চলিক মাল্টিপাৰ্পাছ ফাৰ্ম বুলি এটা ফাৰ্ম টিম এটা আমি গ্ৰুপ বনাইছিলে মানে যিটো ফাৰ্ম বনাইছিলোঁ সম্পূৰ্ণ মানে আমি মানে বিফল হৈছিলোঁ মানে গৰু এনেকুৱা হৈ গ'ল মানে খালী আৰু চামৰাই থাকে হাদিয়া আৰু চামৰাই থাকে একো নাথাকে মানে ঘাঁচো নাই আৰু মানে সদায় মানে গৰম বতাহ পাথৰ আৰু বালুৰ খালী গৰম বতাহ আহি থাকে গাহৰি সম্পূৰ্ণ মানে ধ্বংস শেষ বেমাৰ হয় মানে লাষ্টত আমি এনেকুৱা হৈ গ'লোঁ মানে ছাকচেছ কৰা উপায়েই নাই নাৰ্ভাছ হৈ গ'লোঁ তাৰপিছত এই ফেইলিয়ৰ পিছত নেক্সট কাৰবাৰটো এইটো কেতিয়া হ'ল নেক্সট কাৰবাৰটো আমাৰ যেতিয়া আমি 2003 পৰা আহিলোঁ সেইটো টাইমত আমি আনচাকচেছ হৈ বহি আছিলোঁ সেইটো টাইমত আমাৰ ছ'চিয়েল ৱৰ্কাৰ তেখেত বৰ্তমান নাই মৰি গ'ল ইলিয়ন বেমাৰী তেখেতে আমাক কোমলদৈৰ এজন ৰেঞ্জাৰ নব বৰদলৈ তেখেতক আমাক লগ কৰাই দিলে তেওঁ আমাৰ ওচৰত আহি এই ফৰেষ্টৰ বিষয়ে আমাৰ লগত আলোচনা কৰিলে যেতিয়া আলোচনা কৰিল তেতিয়া আমি তেখেতক ক'লোঁ সম্পূৰ্ণ আমি ছাপোৰ্ট দিম আৰু আমি ছাকচেছ কৰিম আপুনি যদি আমাক সহায় কৰে ডিপাৰ্টমেণ্ট ফালৰ পৰা বুলি কওঁতে তেওঁ আমাক কথা দিলে মই পৰাপক্ষে চেষ্টা কৰিম এটা স্কিম আপোনালোকক সহায় কৰিম 5 বছৰীয়া এনেকুৱা কৰি তেওঁ দিল্লীত লাগি মেলি এটা মানে 5 বছৰীয়া স্কিম 70 লাখত আমাক স্কিম আনি দিলে তাৰপিছত সেইটো স্কিম লৈ
আমি মানে সেইটো 5 বছৰ সম্পূৰ্ণ নিজে কষ্ট কৰি সেইটো মানে এই গছ গছনিটো ৰোপণ কৰিলোঁ আৰু 2006-07 পৰা আমি ষ্টাৰ্ট কৰিছিলোঁ ৰোৱা টাইম 7 কৰিছিল আৰু সেইটো টাইমত আমি 7 পৰা আপোনাৰ এইফালে 10 500 হেক্টৰ আমি ৰোৱানি কৰিলোঁ পুলি হিচাপে আমি ৰুইছিলোঁ 14 লাখ পুলি 14 লাখ 14 লাখ 5,000 হেক্টৰ 14 লাখ পুলি হয় তাৰপিছত সেইটো ৰুই আমি ৰোৱা টাইমতো বহুত কষ্ট পাইছিলোঁ ওচৰ চুবুৰীয়া যিটো আমাৰ বড়ো মানুহে ক'ব লাগিব আমাক কৈছিলে মানে গভমেণ্টৰ পইচা খাব বিচাৰিছে এনে পইচা পেলাইছে নদীত এই মৰুভূমিত কি হ'ব এনেকৈ আমাক বহুত মানুহে মানে ঠাট্টা নিন্দা কৰিছে তথাপি মানে আমি এক কাণে শুনি এক কাণে এৰি দি সম্পূৰ্ণ আজিলৈকে সেইটো অৱস্থাত আনিব পাৰিলোঁ আৰু সেইটো টাইমত মানে এনেকুৱা অৱস্থা আছিল মানে বহুত মানুহে গাঞ্জা বেপাৰ কৰিছিলে আৰু এইফালে অৰুণাচলত যায় আমাৰ যিটো বড়ো মানুহ বা আদিবাসী তেওঁলোকে অৰুণাচলত যায় যিটো অৰুণাচলত নতুন ৰাস্তা বনাই আছিলে সেইটো টাইমত লেবাৰ কৰি আছিলে তাততো থাকিব নোৱাৰে সন্ধিয়া গুচি আহে তাৰপৰা আহোঁতে ৰাতি হৈ যায় তেতিয়া ৰাস্তাত বিৰি চিৰি যদি খায় জুইটো লাগি যায় একেবাৰে খৰালি মাহত সম্পূৰ্ণ মানে ড্ৰাই হৈ থাকে শুকান যদি আপুনি বিৰি খাই যদি পেলাই দিওঁ সিও জ্বলি যায় আমি ৰাতি 1 বজা হ'লেও ইয়াতে জমা আছিলে আমি 35 এই যে এৰী পোকা পোহে মচুৰি এটা ডাঙৰ থাকে এটা মচুৰিতে আমি সম্পূৰ্ণ 35 মানুহ হৈছিলোঁ এই মোৰ চাৰিওফালে বা আমাৰ চাৰিওফালে থকা এই সম্পূৰ্ণ হাবিখন 35টা মানুহে নিজে আৰু লগত মানুহ চানুহ লেবাৰ লগাইছিল এটা এটা গছ ৰোৱা হৈছে এটা কৰি লগাইছিল এতিয়া যিমানখিনি গছ আছে ইয়াৰ আমাৰ হাতটো নালাগা বস্তু নাই কিজানি আৰু একডালো নাই কিজানি হয় শিকৰ হ'লেও পেলাইছোঁ হয় লগাইছোঁ নহ'লে ইয়াক বেলেগ জেগাৰ পৰা আমি কিবা কৰিছোঁ আৰু আনিছোঁ যাদৱ পায়েঙৰ সমৰৰ নহয় ভাৰতৰ চবেই গম পায় যাদৱ পায়েং খুব কথা শুনি হেণ্ড টু হেণ্ড কিন্তু মই ভাবোঁ যে যাদৱ পায়েঙে যেনেকৈ যাদৱ পায়েংবোৰ আমাৰ হাততে সৃষ্টি হৈছিলে এইবিলাক আমাৰ পৰাই বাতৰি চাতৰি এইবিলাক মানুহে পাইছিলে কিন্তু গেটছেমানছৰ অৱদানো কিন্তু কোনো গুণে কম নহয় বৰঞ্চ বেছিহে আপোনাৰ সেই মেন মেড ফৰেষ্টৰ সেই মেন মেড নৈ পাৰত যে আমি বহি আছিলোঁ আমি থিয়হি আছোঁ দিয়ক সেই চাউণ্ডটো পানীৰ যোনটো যে কুলকুলি আৱাজটো এখন নদীক আধা বাটৰ পৰা বোৱাই আনি পেলাই মানে প্ৰায় তাৰ মাজেদি নি 30 কিলোমিটাৰ লৈ গৈছে আৰু সেইটো নিজে খানি মানি কৰিবলৈ গৈছে এইটোতো নেচাৰেল বস্তু নহয় সেইটো এটা মেন মেড ফৰেষ্টৰ এটা মেন মেড ৰিভাৰ জীয়া ৰিভাৰ এটা তাত মাছো আছে তাৰ কাৰণে আজি হাতীও আহে বাঘৰ পাগমাছলৈকে আমাক কোৱা গৈছে মানে কি ধৰণৰ মানুহৰ ইনভলভমেণ্ট থাকিব পাৰে আমি একো কৰা নাই দেই মানে সেই নইজ চৰাই কোনটো চৰাই নাই হৰ্ণবিল লৈ আদি চব চৰাই চিকুটি চব আছে যিটো লাখৰ হিচাপত মোক গছৰ হিচাপ দিছে বাপৰে বাপ অংশুমান তুমিতো 24/7 থাকা দাদাসকলে পাতি দিলে ডেফিনেটলি তোমাৰ বয়স বহুত কম হ'ব 35 বছৰ আগতে যুদ্ধ এখনত লাগি থকা আছে মানে কিমান বছৰ যুদ্ধ হ'লে 2003 মানে প্ৰায় 12 বছৰ নহয় 19 বছৰ তুমি কি দেখিছা হাউ ইউ আৰ মেনেজিং ইট ফৰ দ্য প্ৰব্লেম So, as a being an Udalgurian youth, দাদাতে যোনটো 19 বছৰ মানে ষ্ট্ৰাগল কৰি এইটো বনাই দিছে ইট ইজ নট ফৰ দেম অনলি ত' বিং এন উদালগুৰিয়ান ইউথ হিচাপে বা অসমৰ যুৱ এজন হিচাপে মই এইটো ফিল কৰিছোঁ কি এতিয়াৰ পৰা এইটো আমিও দায়িত্ব লৈ পেলাই এই ফৰেষ্টখন বচোৱা আৰু উন্নতি কৰা প্ৰচেষ্টা এটা যি ক্ৰিয়েটিভ আছে যাৰ যেনেকুৱা অভিজ্ঞতা আছে সেইটো আমি ইয়াতে ইউজ কৰাটো মই বিচাৰোঁ তো সেই হিচাপতে ময়ো 4 years মান হ'ল ইয়াতে আছোঁ দাদাহঁতে ৰাতি 1, 2, 3টাৰ লগত কথা নাই আমি ফোনাফোনি কৰি পেলাই জংঘলটোত মানে বিচাৰিব আহি যায় তো সেই এনাৰ্জিটো ৰেচপেক্ট দি পেলাই আৰু তাকে অস্ত্ৰ দাখনৰ বাহিৰে চাগে একো নাথাকে এই আজিলৈকে যোনটো ষ্ট্ৰাগল কৰি আছে সেইটো আমি ৰেচপেক্ট দি পেলাই মই এই এৱাৰনেছটো মানে ন ইজনৰ পৰা সিজনৰ মুখত মানে বিৰ্বাই কৰাটো মই বিচাৰোঁ বাউণ্ডাৰী হিচাপে যেনেবা ফেঞ্চিং মানে গোটেইটো আমাৰ এই 35ৰ টিমে এইটোৱে ফেঞ্চিং
Lower painting চাওক, এইটোৱে চাওক। মানে। দুটা কথা সুধিব বিচাৰিম যিটো এটা অৰিজিনেল যিটো আপোনালোকে ক'লে ফৰেষ্ট লগা সময় বালি আৰু এই পাথৰে আছিল এই যে আপুনি ধুনীয়া এই নৈখন আহি আছে বা ৰিভাৰলেট আহি আছে সেইটো মেন মেড নে এইটোও মেন-মেড সম্পূৰ্ণ ৰাইজে আমাৰ তলত যিবিলাক নেকি মানে খেতিয়ক ৰাইজ আছে অন্তত 1200মান তাৰো অকণমান বেছি হ'ব এনেকুৱা ৰাইজ তাতে আছে এই ৰাইজবিলাকে আহি পেলাই এইটো নদী এনেকুৱা নৈ বনাই পেলাই পথাৰত নি খেতি কৰি আছে কিমান দূৰলৈ যায় পানী এইটো প্ৰায় ক'বলৈ গ'লে 30 ৰৌতালৈকে 30 কিলোমিটাৰ 30 কিলোমিটাৰমান এনেকুৱা মাছ আছে নে মাছ আছে পুৰা মাছ আছে ৰাউণ্ড দ্য ইয়াৰ সম্পূৰ্ণ প্ৰশান্তি কাণখন যদি অকণমান শব্দটো কমি যায় দিওঁ কেমেৰাত যদি আহিছে চাউণ্ডটো জুৰিৰ শব্দ পানীৰে গৈ যোৱা I don't have much word. I should not have much word. ইয়াত বহি কথা কোৱা সময় আচলতে নহয় আৰু আপোনালোকে এই 35 জনৰ আগত চিৰ নত কৰিছোঁ নাজানো কি সন্মান পাইছে জীৱিকা কি কৰে ভাত কেনেকৈ আহিছে ঘৰত পৰিয়ালৰ কি অসুবিধা একো নাজানো জানিবৰ ইচ্ছাও নকৰোঁ কাৰণ আমি একো কৰিবও নোৱাৰোঁ বাট হোৱাট ইউ হেভ গিভেন এই অসমক জাতিটোক হিউমেনিটিক পৃথিৱীটিক কাৰণে আমি 7 জনমৰ ধাৰ খাই থাকিলেও এইবিলাকৰ আমি গোটেই জাতিটো ধাৰ খাই থাকিলেও নোৱাৰে এনেকুৱা এই দুটা ঘটনা এতিয়া শুনিছোঁ আৰু কিবা কিবি আপোনালোকে কৰিছে উভতিবৰ সময়ত মানে মোৰ গেটছেমানছত আৰু অলপ থাকিব মন আছিল মোৰ মানে আনফেয়াৰ আমি কম সময় আছোঁ আৰু ইছমাইলকে কৰা আনচুমাক কোৱা মানুহবিলাকে যি ধৰণৰে লাগি আছে আজিলৈকে এণ্ড দেয়াৰ ইজ ন' ফিনেন্সিয়েল মডেল একো নাই ৰেভিনিউ একো নাই বাকী চবতো অলপ ৰেভিনিউ কিবা এটা পাব তেওঁতো 1 পইচা ক'তো নাই নিজে আজিও লাঠি লৈ পেলাই এই মানুহবোৰ আহি আছে তাতে এটা য়াংষ্টাৰ আনচুমা তাৰ কথা আপুনি কৈছে হি ইজ অলছ' চ' ডেডিকেটেড মানুহৰ ক'ব নোৱাৰে ল'ৰাত একো ৰেভিনিউ মডেল নাই একো হেৰি নাই একো ফিক্স চেলেৰি নাই বাট কমিটেড এইটো বচাব লাগিব আৰু এইটো এই লেগেচিটো আগবঢ়াই লৈ যাব লাগিব মই মানে হাৰ্টছ অফ টু দেম দে গেটছেমানছ এনিৱে গেটছেমানছৰ পৰা মই আকৌ কৈছোঁ গেটছেমানছে চাওঁতে এটা দেখিছিলোঁ মই সমগ্ৰ বড়োভূমিত এটা ষ্ট্ৰং এটা ৰিভাইভেল এটা হৈছে নিজৰ জাতিটোৰ প্ৰতি চাৰিওফালে হৈছে মই ষ্ট্ৰবেৰী খেতি দেখিছোঁ ৰাস্তাৰ কিনাৰে কিলোমিটাৰ ষ্ট্ৰবেৰী তাৰপিছত ধৰক এই কি কয় এইটোক খোৱাটো আপোনাৰ মনত আছেনে আমি ৰখি পেলাই আমি খালোঁ আমি বেলেগ বেলেগ ষ্ট্ৰবোৰ পায় তৰমুজ পায় বেবী কৰ্ণ পায় ৰাবাৰ পায় বেলেগ বেলেগ কাল্টিভেট এটা ছিংগল নহয় তেনেকুৱা মানুহ এটাৰ পিছফালে যাব বিচাৰোঁ সেয়া হ'ল যে অবিনাশ দৈমাৰী ব্যৱসায় কৰে স্মল হেমন্ত লক ঠিক চাবলৈ যাম তেওঁক ইয়াৰ পিছত